সো হে গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ ভালে আছে। ইমান দিনে ভিডিঅ' দিব পৰা নাছিলোঁ, সেইখিনি কাৰণখিনি এতিয়া মই কৈ নাথাকোঁ বাৰু, কিন্তু আকৌ আগৰ দৰে যে কণ্টিনিউ কৰি যাম সেইটো প্ৰমিছ। সো ফাৰ্ষ্ট আপডেটটো হ'ল ভূখন পাঠকৰ ওপৰত। ৰিচেণ্টলি তেওঁ ফেচবুকত এটা পোষ্ট দিছিলে গাড়ী কিনা ইউটিউবাৰ্ছৰ ওপৰত, যাৰ পিছৰ পৰা তেওঁ কিছুমানে ছাপৰ্টো কৰিছে আৰু কিছুমানে বিৰোধিতাও কৰি আছে পোষ্টটোৰ ওপৰত। সো পোষ্টটোত তেওঁ লিখিছিল যে আজিকালি গাড়ী কিনি মানুহক শ্ব' অফ কৰিলে ডাঙৰ ইউটিউবাৰ, কাৰণ ইউটিউবৰ পইচাৰে গাড়ী কিনা বুলি দেখায় বাকী কণ্টেণ্ট যি কি নহওক, ভাত খালোঁ মাছ খালোঁ। সো এতিয়া মই আপোনালোকক তেওঁৰ এই পোষ্টটোক বিৰোধিতা কৰা বা এগ্ৰি কৰা তিনিটা কমেণ্ট আৰু ভূখন পাঠকৰ কমেণ্টছকেইটাত ৰিপ্লাই দেখুৱাম। সো এজনে লিখিছিল যে তাকেইতো, কণ্টেণ্ট বুলি ক'লে কেৱল চেলিব্ৰিটিৰ ভাত চাহ খোৱা ইণ্টাৰভিউহে বুজায়। তাৰপিছত ভূখন পাঠকে এইবুলি ৰিপ্লাই কৰিছিল যে ডিয়েৰ ব্ৰো, গ' এণ্ড ৱাচ মাই ৰিচেণ্ট 1-2 ইয়াৰ্ছ ভিডিঅ', বহুত হিষ্ট্ৰীৰ বিষয়ে জানিব পাৰিব, নেদেখা ঠাই দেখিব পাৰিব, প্লিজ ৱাচ মাই বাংলাদেশ ছিৰিজ, পাকিস্তান ছিৰিজ, থেংক ইউ। আৰু এগৰাকী এইবুলি লিখিছিল যে আপোনাৰ ভাৱধাৰা এনে বুলি ভবা নাছিলোঁ, আপুনি নিজৰটো ঠিক কৰি ৰাখক না, কোনে কি কৰিছে এইবোৰ সমালোচনা ইউটিউবাৰ এজনে নকৰায়ে ভাল। ভূখন পাঠকে ৰিপ্লাই কৰিছিল যে কিয় বা ভাৱধাৰা বেয়া পালে বুজি নাপালোঁ, নিজৰ কৰি আছোঁ, বেলেগৰ বেয়া দেখিলে ক'বই লাগিব, স্পেচিয়েলি ইউটিউব কমিউনিটিত মোৰ বেয়া দেখিলে বেলেগে ক'ব, আৰু ইউটিউব কমিউনিটি ভাল হ'লে আমাক সকলোৱে ভাল দৃষ্টিৰে চাব, আমাৰ কমিউনিটিবিলাক আমি ভাল কৰি ৰখাটো আমাৰ দায়িত্ব। তাৰপিছত ৰাজ কলিতা বুলি এজনে তেওঁৰ পুৰণা এটা ভিডিঅ'ৰ স্ক্ৰীণশ্বট দি য'ত ভূখন পাঠকে এটা লেপটপ কিনাৰ ভিডিঅ' দিছিলে ইউটিউবৰ টকাৰে বুলি, আৰু এই স্ক্ৰীণশ্বটখন এড কৰি ৰাজ কলিতাই এইবুলি কমেণ্ট কৰিছিল যে ৱাও ইউটিউব ইনকাম। তেতিয়া ভূখন পাঠকে এইবুলি ৰিপ্লাই কৰিছিল যে ভাল কণ্টেণ্ট বনাই লৈ প্ৰাউড ফিল কৰোঁ, বহুতে ভাল কণ্টেণ্ট বনাই গাড়ী লৈছে ক'ব লগা নাই, এবাৰ পপুলাৰ হোৱাৰ পিছত ৰাইজৰ প্ৰতি অলপ দায়িত্ব ৰাখিব লাগে, থেংক ইউ। পিছে আপোনালোকে এই গোটেই আপডেটটোৰ ওপৰত কি ক'ব বিচাৰে কমেণ্ট কৰি জনাবচোন। এতিয়া আহিছোঁ নেক্সট আপডেটলৈ। এই আপডেটটো হ'ল পাপু পূজা ভ্লগছৰ ওপৰত। সো ৰিচেণ্টলি তেওঁলোকে এটা ভিডিঅ' পাব্লিছ কৰিছিলে য'ত তেওঁলোকে পোৱা বেয়া কমেণ্ট আৰু ট্ৰলৰ ওপৰত ৰিপ্লাই কৰিছে। এজনেতো আনকি কমেণ্ট কৰিছিল যে তুলি লোৱা পোৱালিটোক নিজৰ বুলি কৈ ভাল পইচা কমাই আছ ন, প্ৰমাণ আছে মোৰ লগত তহঁতৰ নহয় বুলি। সো এতিয়া মই আপোনালোকক তেওঁলোকৰ এই ভিডিঅ'টোৰ এটা সৰু ক্লিপ দেখুৱাই দিছোঁ, আৰু সম্পূৰ্ণ ভিডিঅ'টো চাবলৈ আপোনালোকে ডেছক্ৰিপশ্যনত যাব, লিংক দিয়া আছে। এই পাগল চবৰ বাবে চব শেষ হৈ গৈ আছে, আমাৰ কাৰণে চব শেষ হৈ গৈ আছে, এই পাগল চবৰ কাৰণে বোলে চব শেষ হৈ গৈ আছে। এইটো খাতনা কমাই আছে, তুলি লোৱা পোৱালিটোক নিজৰ বুলি কৈ বোলে পইচা কামাই আছ ন বোলে, প্ৰমাণ আছে মোৰ লগত তহঁতৰ নহয় বুলি, ৱাহ ৱাহ। তো ইমানখিনি কমেণ্ট আছিলে, আৰু আৰু বহুত বহুত কমেণ্ট আছিলে, সেইখিনি উঠোৱা নাই বাৰু, যিখিনি সন্মুখত পাইছোঁ সেইখিনি কমেণ্টে উঠাইছোঁ। তো যদি ইমান বেয়া বেয়া কমেণ্টে দিয়ে তেতিয়া তেনেকুৱা হ'লে মানে কেনেকৈ ভিডিঅ' বনাবলৈ আগবাঢ়িব পাৰিম, আপোনালোকে নিশ্চয় কওকচোন। বা পূজা ধৰি হাত বিষাই গৈছে, হয়নে পূজা? কেনেকৈ আমি আগবাঢ়িব পাৰিম বাৰু এনেকৈ যদি আমাৰ ইমান বেয়া বেয়া কমেণ্ট? আৰু বাকী আপোনালোকৰ ভিতৰত থকা হয়তো বহুতে গম নাপায় চাগে, মই ৰিচেণ্টলি এটা ভ্লগ চেনেল খুলিলোঁ, এতিয়ালৈকে তিনিটা ভ্লগো দিছোঁ। সো আপোনালোকৰ ভিতৰত থকা যিসকলে চোৱা নাই গৈ চাবগৈ, আৰু ভাল লাগিলে ছাবস্ক্ৰাইব কৰি ল'ব, আগলৈ বহুত ভ্লগ আহি আছে, বহুত প্লেনিংছ আছে। সো গাইছ, আজিলৈ ইমানে, নেক্সট ভিডিঅ'ত লগ পাম, বাই বাই।